কালকেতু যুবরাজ। আজি অতি আনন্দর দিন। হয় যুবরাজ, আজ অতি আনন্দর দিন। স্নেহর ভনি দৈয়কীর শুভ পরিদয় সম্পন্ন হইছে অতি মাঙ্গলিক ভাবে, অতি সুখীময়। বসুদেৱৰ হাতত ভৰিটিক সমৰ্পণ কৰি আজ মই অতি সন্তোষিত। হয় যুবরাজ, দৈবকের ভাবে বসুদেব উপযুক্ত বলে সেইভাবে ময়ও লভিছো আনন্দ। কিন্তু কালকেতু যুবরাজ, একেটি কথাই মোৰ বাৰে বাৰে বিচলিত কৰিছে অন্তর। যুবরাজ, আজিহে বুজিছো মই কন্যাদান কিমান কঠিন। যুবরাজ, পিতৃ মাতৃয়ে বাৰু নিজ কন্যাক এজন অচিনাকি লোকৰ হাতত কোন হতে সমৰ্পণ কৰিব পাৰে কালকেতু? যুবরাজ, যুবরাজ, এ হচ্ছে জগতরে চিরন্তন রীতি। পুত্র হলে পরকন্যায় গৃহ শোভা করে, কন্যা হলে গতি করে পরগী হল। তথাপি মনে যে না মানে কালকেতু, দৈয়কী ভনিতি মোৰ অতি আদৰৰ। পঠিয়াই তাইক দূৰ দূৰলৈ কিদৰে থাকিম মই এই শূন্য কাৰেঙত। যুবরাজ, গুণী জ্ঞানী বিবেকে আপনি আপনি যদি হয় শোকাতরে তেন্তে দৈবকে কোনে বারো যাচিব সান্তনা। সঁচা কালকেতু, কিন্তু বুজিও নুবুজে মোৰ অবুঝ পৰা নাই। দৈয়কী যে প্ৰাণ মোৰ নয়নৰ মণি, দৈয়কী যে অতুল সম্পত্তি। সেই দৈয়কীক বিদায় দি সুস্থ জ্ঞানে কিদৰে থাকিম মই ধৰাত জীয়াই। যুবরাজ, দুর্বল নহব আপনি, পাহরি নেতাব সেই অতীতর কথা। শুনা কালকেতু, যুবরাজ, শেষ হ'ল দৈয়কীৰ বিবাহ কাৰ্য। শুভক্ষণ চাপিছে ওচৰে। যোৱা সাজু কৰা ৰথ মোৰ সিংহ দুৱাৰত, নিজে মই ৰথৰ বাঘ জৰি ধৰি লৈ যাম বৰকন্যা গতি আনন্দ মনেৰে। যুবরাজ, প্রস্তুত হয়ে আছে সকল যোগার, যাত্রা মাথু করিছে প্রতীক্ষা। যোৱা কালকেতু, নিজে তুমি কৰা নিৰীক্ষণ। আৰু শুনা, যুবরাজ, বৰযাত্ৰী প্ৰত্যাৱৰ্তনৰ বাবে হয় হস্তি ৰথ ৰথী আছে যত মানে সকলোটি প্ৰস্তুত কৰি ৰাখাগৈ। হল যুবরাজ, আপনার আজ্ঞাময় আখরে আখরে করিম পালন। যোৱা বাবাজে শঙ্খ বাজে, বাজে ঢাক ঢোল, বাজে ঢাক ঢোল, দৈয়কীয়ে স্বামী মরে, জয় হরি বল, রাম রাম অতি স্নেহরে, রাম রাম আজলি ভনিতি, হরি মোর পূজতে মুকুটা হরে, হরি মোর পূজতে মুকুটা হরে। দৈয়কী, প্ৰাণৰ দুলাৰী মোৰ শূন্য হল পলকতে আজি কংসৰ হৃদয়
এই এই নতুকিবি চকুলো আই চকুলো তুকি তই মোক নিদিবি বেজাৰ দাদা অ, ক্ষমা কৰা ভগ্নীক তোমাৰ এই অতি অভাগিনী মই নুবুজিলো ভাতৃ পূজাৰ প্ৰকৃত স্বৰূপ অ, এই কিয় মোক অপৰাধী কৰিব খুজিছ শৈশৱৰে পৰা যি অকৃত্ৰিম স্নেহ বন্ধনেৰে বান্ধি ৰাখিছ এই অভগা দাদাৰক তোৰ তাক মই কোনো কালে পাহৰিব নোৱাৰো তয়ো কেতিয়াবা যদি কৰ্তব্যৰ তাৰণাত পৰি কৰিছিলো তোক মই ৰহ ব্যৱহাৰ আজিৰ এই বিদায় ক্ষণত তই মোৰ মুখলৈ চাই সকলো পাহৰি যাবি আই পাহৰি যাবি ময়ো দাদা চিৰঋণী তোমাৰ কাষত এই নাপাহৰো জীৱনত কেতিয়াও তোমাৰ এই অকৃত্ৰিম হ'ব আই নকান্দিবি শুভ লগ্ন তোৰ যাই পাৰ হৈ আহ আহাই বহুদেৱ যুবরাজ আজিৰ এই শুভ লগনত মোৰে আজৰি ফলিতিক তোমাৰ হাতত মই কৰি লোৱাৰ সৰলা অজলা তাই অবুধ বালিকা পদে পদে হ'ব পাৰে শত দুখ শত অপৰাধ ক্ষমাই ভূষণ জানি অৰ্ধাঙ্গিনী ভাবি ক্ষমা কৰি দিবা তাইৰ শত দুখ শত অপৰাধ কিন্তু মনত ৰাখিবা বহুদেৱ যুবরাজ তোমাৰ অপত্য স্নেহ বন্ধনৰ পৰা মোৰে অজলি ভনিতি যেন কেতিয়াও নহয় বঞ্চিত যুবরাজ তোমাৰ আদেশৰ কদাপিতো নহয় লংঘন আদেশ নহয় বহুদেৱ ই যে মাথো অনুৰোধ মোৰ তোমাৰ ভনিতি পতি ব্ৰহ্মা পতি বিষ্ণু পতি ত্ৰিনয়ন পতিয়েই তিৰোতাৰ জীৱনৰ ধন তেওঁক দেৱতাৰ দৰে জ্ঞান কৰিবি সদায় পালিবি আদেশ সদা শ্ৰদ্ধা ভক্তি স্নেহ প্ৰীতি সম্ভাষণ সকলোকে তই জনাবি বিশেষ দাদা হা? তোমাৰ আদেশ মই পালিম সততে অতি ভাগ্যৱতী মই তোমাৰ দৰে জ্যেষ্ঠ ভাতৃ জগতত পাই কেইজন দাদা হা? দিয়া আশীৰ্বাদ বিদায়ৰ বেলাত হা? তজু উপদেশ যেন সৰুগত কৰি আগবাঢ়ি যাব পাৰো জীয়ান বাটত আশীৰ্বাদ কি দিব এই বিদায় খেলত অন্তৰ মোৰ দহিছে সঘনে তথাপি তথাপি হিয়া উজাৰিবই দিছো আশীৰ্বাদ প্ৰতিগৃহত গৈ লক্ষ্মী স্বৰূপিনী হৈ হতসিংহ সন্তানৰ জননী হবি হৰ গৌৰী বসতি হওক তহত উঠা বহুদেৱ উঠাই এই, बोल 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 बोला বহুদেৱ আজি মই নিজেই ৰথৰ বাঘ জৰি ধৰি লৈ যাম তোমালোকক যদুপুৰীলৈ পুৰনাৰীগণ মাংগলিক উৰুলিত ধ্বনিৰে বহুদেৱ দৈয়কীক জনোৱা বিদায় সম্ভাষণ
দাদা হব নাগাল বলাই বলাই বল বলো করে করে অত্যহাস্য উন্ন গগনত হুন হেরো মূর্খ কঙ্খ মুখেই উদ্দেশ্যী অত্যহাস্য উথলি উঠিছে আজি কুন্দ গগনত কোন সাবধান কঙ্খ শ্রী দৈবকীর প্রিয়পতি মহাসমারোহে আপোন পাহরা আজি মূর্খ কঙ্খ তৈ সে দেহরে ভক্তি তোর সেই দৈবকীর গর্ভজাত অষ্টম পুত্রই সংহার করিব তোক অবলীলাক্রমে মরণর দিন তোর দুরন্ত অঘোর সবু চাপি আহে দিনে দিনে তারে আজি অপূর্ব সূচনা তারে আজি অপূর্ব সূচনা তারে আজি অপূর্ব সূচনা সংহরিব কংসক দৈয়কীর গর্ভজাত অষ্টম পুত্র মিশা দেবী মিশা মিশা নুহে কংস মনত পরানে সেই ধৈর্যতির ভর মনত পরানে সেই ধৈর্যতির ভর মনত পরানে সেই ধৈর্যতির ভর দাদা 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 হসা অতি হস মনত পরিছে সেই ধৈর্যতির বর অপন পাহরা হয়ে আনন্দতে আজি পাহরিছু আপনার ভূত ভবিষ্যৎ অবধান করে দিশে অকাকি বানিয়ে ও রয় দিশে মোর কর্তব্য নিজর কালকেতু কালকেতু আজ অসহ্য যুবরাজ বলিব গরু বিজুলি বেগে দেখল তরওয়াল আনন্দতন মত্ত প্রজা পালাও কল্লবরী মিত্রমোর কোন নাই শত্রু হকালতি বাধ করা যাকে যতে পুয়া বলিয়া ততল হতি তুরন্ত ওরাই মেরি দিয়া যাকে যাকে প্রজা সাগরত আনন্দর তাবকে পালাই তুমু শিব ঐক্য যুবরাজ মহাকাল কালকেতু আজি করিছে অঙ্গীকার
দেহর ভরত তোলপার হব স্বর্গ মত্ত পাতাল রক্ত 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 প্লাবন হব পৃথিবী আনন্দ ছল শান্তি পূর্ণ মথুরাত অগ্নি বৃষ্টি শিল বর্ষণ রক্ত রক্ত প্লাবন রক্ত প্লাবন রক্ত প্লাবন যুবরাজ বহুদে যুবরাজ নতুন মিতির মুখ হর মোর স্নেহর ভগিনীতব্য ভবিষ্যৎ ভাগ্যলিপি মোর কন্নপতি দুজনে শুনিলাল হয় যে মিলন বন্ধনের বন্ধে দিল তোমা দুই দিকে সেই মিলনে আজি স্পষ্ট ভাবে করেছে গোপনা ও সিরতে কংহর মরণ ভরজি আনন্দময় করিল প্রদান তার এই সুন্দর প্রতিদান সেই কংহর মরণ যুবরাজ কি করিব অমৃতত গড়ার বেশ কথা সেই হব নহব অন্যথা কিন্তু কংহর মরণ জানো ইমান সহজ স্নেহ মমতা দিয়াছে যত বলে বিহার জেলু সকলতি এই মুহূর্ততে हम बंधर नाग दिल दरियाए हर कपत दैयते खिरस्सित करी मुक्त हब खोजा मोर मृत्युर द्वार हम विरुद्ध करी सिरदिल लय पिताजी শান্ত হোৱা শান্ত হোৱা যুৱৰাজ মানৱ দৈৱাধীন দৈৱক দাম্ভিকতাৰে অতিক্ৰম কৰিব খোজাটো বাতুলতাহে মাতো অন্যহাতে ভগ্নী হত্যা মহাপাপ মোক বাধা নিদিবা বসুদেৱ আদৰ হোৱা মোৰ সন্মুখৰ পৰা হয় যদি হওক ভগ্নী হত্যা মহাপাপ মা দাদা কিবা হেতু অনৰ্থক মই ল'ব লাগে মৃত্যু দণ্ড আজি কিবা হেতু মথুৰাৰ নিৰীহ প্ৰজা শাস্তি পাই বিনা অপৰাধে ৰজা হৈ ৰাক্ষস মূৰ্তিৰে মানৱ নামত কিয় দাদা কিয় কলংক আনিছা হাসি নয় তোর এক অপরাধ অপরাধী নহে কোনো মথুরার প্রজা যত মানে অপরাধ অকলই কংহর কে কোব খুদে কোনে জানে কোনে কৰে কিবা অপৰাধ কবলৈ কিবা আছে কলে জানো শুনিবা সঁচাই ৰজা তুমি সৰ্বশক্তিমান সকলো কৰিব পাৰা আপোন ইচ্ছামতে সঁচা হওক মিছা হওক ন্যায় বা অন্যায় হবাৰে বিধান হব ইচ্ছাতেই তোমাৰ কিন্তু সেই গৰ্বতেই গৰ্বিত আজি তোমাৰ ক্ষীৰে সীমান্তি লংঘিছে বহুদে হত্যা কৰি ভগিনী নিজৰ মৰণকো তুমি ৰুধিব খুজিছা পরিহাস নলগে করিব বিলম্বই কথাই বিঘ্নি তোমার কথাই সঁচা রাজাভাই
যেনে ইচ্ছা মোরে তেনেই বিধান। তাইয়কে করিম সংহারে আর তার পাথর সম্ভাল করি হাই তাইয়কের গর্ভজাত স্তম পুত্রই কি দরে করিব পারে কংসক নিধন। আজ তাইয়কে তাই মৃত্যুর কারণে সাজু আছো দাদা মই প্ৰতি মুহূৰ্ততে, কিন্তু দাদা ধৰো বুজিবা, বীৰ তুমি মহাশক্তিমান, কিন্তু তথাপিতো আজি দেখা পাই সন্মুখত হওঁ আগন্তুক মৰণৰ স্বপ্ন প্ৰহেলিকা, জীৱাৰ দৰে কপিছা ভয়। এই এই দৈয়কীয়ে মৃত্যুৰ নামত বিচলিতা নাই জানোৱা। হয় যদি মৃত্যু মোৰ স্বামীৰ আগত, দৈৱকী তুমি মহাবীৰ জ্যেষ্ঠৰ হাতত দেৱতাৰ দান বুলি মুখে কৰিম গ্ৰহণ। দৈৱকী সঁচা কথা যুৱৰাজ, এনে কাৰ্য অতি অশোভন। নাৰী হত্যা, ভগ্নী হত্যাৰে কলংকৰ কালিমা সানি ক্ষত্ৰিয় ৰখি তুমি বিনা প্ৰয়োজনে ৰঞ্জিত কৰিবা। ছি ছি, এনে কাৰ্য কৰা যদি ইচ্ছাতে যুগে যুগে জগতৰ বীৰৰ সমাজে হতমুখে কৰিব গঞ্জনা। নলব তোমাৰ নাম লাজতে ঘৃণাতে। আৰু তাৰ এই ভয়ত পুহি গাখীৰ খুৱাই এই মূৰ্খ কংস মহাৰাজ বীৰ বুলি জগতৰ হব পৰিচি। বঢ়িয়া তোমাৰ যুক্তি, হিতাকাংক্ষী মিত্ৰবোৰ তুমি বহুদে। তাৰো আছে সহজ উপায়। দৈয়কীও থাকিব জীয়াই, আৰু তোমাৰো ৰাজা একোকে নহব অনিষ্ট। কৰ জোৰে কৰিছো মিনতি, দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষা দান। অসম্ভৱ, দৈয়কীৰ ক্ৰন্দন নহয় সম্ভৱ। তাৰ পৰিৱৰ্তে যুৱৰাজ দৈৱকীৰ গৰ্ভজাত প্ৰতিটো সন্তান যি মুহূৰ্ততে ভূমিষ্ঠ হব, তাৰ পাছতে একে একে আনি তুলি দিম তোমাৰ হাতত। হত্যা কৰি সিহঁতক নিষ্কণ্ঠ হবা তুমি নিজ ইচ্ছামতে। নজনাবা তেনোৱা প্ৰাৰ্থনা। দৈৱকী পৃথিৱীৰ নতুন অতিথি সৰগৰ দেৱশিশু সৰল নিষ্পাপ, সিহঁতৰ প্ৰাণ বিনিময়ে জীৱন ভিক্ষা মোৰ নাই প্ৰয়োজন। স্বামী, জীৱন ভিক্ষা মোৰ নাই প্ৰয়োজন। নাই কোনো এনে মাত্ৰ
প্ৰাণে সঁচাকৈয়ে প্ৰতিজ্ঞা পালিব পৰিমাণে বিসৰ্জিব নিজ সন্তানৰ স্নেহ এই! যদি পাৰা নাই মোৰ আপত্তি অলপ তোমাৰ মুখলৈ চাই মুক্তি দিব পাৰোঁ শক্তিধৰ নৰপতি তুমি, প্ৰজা আমি আশ্ৰিত তোমাৰ। দুৰ্বল আমাৰ পৰা প্ৰবল শক্তিৰে কাঢ়ি নিব পাৰা প্ৰতি মুহূৰ্ততে জীৱা থাকে সকলো আমাৰ। তথাপি কওঁ শুনা ৰাজন, মিছা কথা নকওঁ কদাপি। আজি সাক্ষী কৰি চন্দ্ৰ সূৰ্য দেৱ দেৱীগণ অৰ্ধাংগিনীক স্পৰ্শ কৰি দক্ষিণ হস্তেৰে কৰিছো ভীষণ প্ৰতিজ্ঞা এই লগনত। যি কৈছো তজু সমীপত তাক মই অক্ষৰে অক্ষৰে কৰিম পালন। এয়া তুমি কি কৰিলা স্বামী? কিয় কিয় কৰিলা এনে ভীষণ প্ৰতিজ্ঞা? কিয়? শান্ত হোৱা দৈৱকী, শান্ত মই নিজ প্ৰতিজ্ঞা। বাস এতিয়াৰে পৰতেন্তে কৈ দুইজনে সবলৈ স্থিৰ নেত্ৰে সিন্নখীৰ নিজ সন্তানৰ কৰাগৈ প্ৰস্তুতি নিজকে। কালকেতু বুঝক বুঝক জগতে আদি কংসর বীরত্ব, কংসর ক্ষমতা আর কংসর শক্তি কিমান। তার মাফিয়কি অতি ওচৰতে দৈৱকী, অতি ওচৰতে।